Hello everyone, welcome to my channel Jimmy Bhukan. কি খবৰ আপোনালোকৰ? আজি মই কথা পাতিম আপোনালোকৰ সৈতে D10 ৰ ওপৰত। D10 কি হয়? D10 ফেচ আৰু বডিত কেনেদৰে ইউজ কৰা হয়? বিজ ভাল নে? D10 ভাল? এই ভিডিঅ'টোত তালৈকে কভাৰ কৰিম। আৰু D10 আমাৰ শৰীৰত আমাৰ স্কিনত কেনেকৈ পৰে? যেতিয়া আমি ৰ'দত বেছিকৈ অহা যোৱা কৰোঁ তেতিয়া আপোনাৰ স্কিনত D10 দেখা পাব। এতিয়াতো সামাৰ টাইমত ৰ'দটো বহুত চোকা থাকে আৰু এই ৰ'দে আমাৰ স্কিনখন কলা কৰি পেলায়, পুৰা টেন দেখা পোৱা যায় আমাৰ স্কিন বিলাকত। উইন্টাৰ টাইমতো ঠিক তেনেদৰে আমি ৰ'দ লোৱাৰ ফলত আমাৰ স্কিনখন টেন দেখা পোৱা যায়। এই টেন বিলাক সময়মতে ৰিমুভ নকৰিলে কি কৰে, এটৰপকে দাগ পৰি দাগটো হেভি কৰি পেলায়। আপোনাৰ পিগমেন্টেশনৰ প্ৰব্লেম আহি পৰে, লাহে হাই পিগমেন্টেশনৰ প্ৰব্লেম আহি পৰে, আণ্ডাৰ আই এৰিয়াটো আপোনালোকৰ ডাৰ্ক চাৰ্কল কৰি পেলায়। এনেধৰণৰ যথেষ্ট প্ৰব্লেম আহি পৰে। এতিয়া আমি আপোনাক জনাম বিজ ভাল নে D10 ভাল। মই সাজেষ্ট কৰিম আপোনালোক D10 ইউজ কৰক। D10ত আপোনাৰ কোনো ধৰণৰ এমোনিয়া নাথাকে। নেক্সট আপোনাৰ কোনো আহাৰাই স্কিনখন আপোনাক হাইড্ৰেট আৰু মইশ্চাৰাইজিং কৰি ৰাখিব। আপোনাৰ কোনো ধৰণৰ হাৰ্মফুল হ'বলৈ আপোনাক নিদিয়ে। গতিকে আপুনি D10 ইউজ কৰক, স্কিনখন হাইড্ৰেট আৰু মইশ্চাৰাইজিং কৰি ৰাখক। ব্লিচে আপোনাক স্কিনখনত থকা হেয়াৰ বিলাক ব্ৰাউন কৰি পেলাই, স্কিনখন বেছি লাহে ড্ৰাই কৰি লৈ গৈ থাকে। এতিয়া আপোনালোক ফেচ আৰু বডিত D10 কেনেকৈ ব্যৱহাৰ কৰে। আজি আপোনালোকক মই এটা ব্ৰেণ্ড প্ৰডাক্টৰ ওপৰত দেখুৱাম। এইটো ৰাগা প্ৰডাক্ট। এই প্ৰডাক্টটো কেনেকৈ ইউজ কৰিব লাগে আজি মই তাৰ ওপৰত আপোনালোকক জনাম। প্ৰথমতে আপোনালোকে ফেচটো ধুনীয়াকৈ এখন চাফা টিচুৱে চাফা কৰিব। খুব ধুনীয়াকৈ এনেকৈ চাফা কৰিব। নেক্সট আপোনালোকে যিকোনো এটা ক্লিনজাৰ ব্যৱহাৰ কৰিব। এই ক্লিনজাৰটো এনেধৰণে আপোনাৰ ক্লিনজাৰ ইউজ কৰি এনেধৰণে জেণ্টেলি ক্লিন কৰি ল'ব। জেণ্টেল মাছাজ দি পিনি এনেকৈ ক্লিন কৰিব ল'ব। এই ৰাগা D10ৰ পেকটোৱে আপোনালোকৰ, এই ক্ৰিমি পেকটোৱে আপোনালোকৰ উঠটো বহুতৰ এনেকৈ ক'লা পৰি থাকে। এই ক'লা পৰা কিছুমান ছোৱালী বা ল'ৰাই চিগেট খাই এনেকৈ উঠটো ক'লা পৰি যায়। এই ক'লা পৰাবিলাকো খুব সুন্দৰকৈ নাইকিয়া কৰি পেলাই আপোনালোকে কৰি চাব। খুব ভাল ৰিজাল্ট পাব। এনেকৈ ধুনীয়াকৈ ক্লিন কৰি দিব। ক্লিন কৰি ধুনীয়াকৈ আপোনালোকে স্কিনখন ক্লিন কৰি ল'ব।
তাৰপিছত এইটো পেক আপোনালোকে এইটো এটা বাউলত উলিয়াই ল'ব। সকলো টিচুখিনি স্কিনখন ড্ৰাই কৰি দিছোঁ। এতিয়া পিঠটো এরকম করে নেব, করে লাহে লাহে সব উপরে উপরে এনেকে ব্রাউনলি লগাই দিব। কলগেট যেনেকে লগালে অকল ৰিপিটকে পুৰে এইটো টাইপত পুৰিব, একো টেনশ্যন ল'ব নালাগে, ই আপোনাক কোনো অপকাৰ নকৰে। লাহেকৈ আপোনাৰ স্কিনৰ পৰা D10 বিলাক লাহেকৈ আঁতৰাই ৰাখিব। চব এনেকৈ কৰি ওপৰে কৰি লগাব। মই যেনেকৈ লগাইছোঁ চাই থাকক, যেনেকৈ মই লগাইছোঁ দেখিছোঁ এনেকৈ লগাব। হাত সাৰি থাকিব। এতিয়া আপোনালোকৰ মই 15 মিনিটৰ পিছত আকৌ লগ পাই আছোঁ। চকুৰ পৰা কটনখন আঁতৰাই ল'ব, জেণ্টেল মাছাজ কৰিব, খুব ধুনীয়াকৈ লাইটলি মাছাজ কৰিব। খুব বেছি 3 মিনিটমান এনেদৰে মাছাজ কৰি পিনি আপুনি এখন লাইটলি পানী অলপ লৈ আকৌ মাছাজ কৰিব। লাহে লাহে প্ৰেছাৰ বহুত নিদিব, লাহে লাহে মাছাজ কৰি গৈ থাকিব। এতিয়া বাউল এটাত পানী লৈ